Hello guys, welcome to my Samu's photography vlogs. আৰু পেট্ৰল ভৰাই ল'লোঁ, স্কুটি লৈ আহিছোঁ। বাকী এতিয়া গৈ আছোঁ শোলমৰালৈ। অলপ বহুত দিন যোৱা নাই, যাম মানে বৰভেটি থানৰ পৰা একদম আগলৈ যামগৈ। আৰু বৰষুণো কিনকিনি আছে, তথাপি ওলাই আহিছোঁ আৰু মন কৰিলে চোন বুলি কৈ পেলাই কথাটো ৰাখি সেইকাৰণে ওলাই আহিছোঁ। হাউচপটে মিলি আহিছোঁ, তথাপি ঠাণ্ডা লাগিছে অলপ। যাওঁ বোলক আজি ফটোগ্ৰাফী কৰিবৰ কাৰণে আৰু অলপ নেচাৰেল ভিডিঅ' মানে ফুটেজখিনি অকণমান দেখাম, তাৰ পৰিৱেশটো কেনেকুৱা। বহুত দিন আগতেও গৈছিলোঁ, মানে এই শোলমৰাৰ পৰা আৰু আগলৈ যাবলৈ চেষ্টা কৰিম। চ' ব'লক বেটেক তেল ভৰাই ল'লোঁ ইয়াত, এণ্ড ব'লক জাৰ্ণিটো আৰম্ভ কৰোঁ। এয়া বাইপাছ আমাৰ, এতিয়া মাললৈ বাইপাছেদি সোমাই যামগৈ, মাললৈ হৈ যামগৈ একদম চিধা চিধি। ব'লক গৈ থাকোঁ। ৰজাঘাট পাৰ হৈ আহিছোঁ এতিয়া, ঘৰপলীয়া পাৰ হৈ আহিলোঁ, ৰজাঘাট পালোহি এতিয়া। আৰু বেছি দূৰ নাই আৰু অলপ দূৰ যাবগৈ লাগিব। ভালেই লাগিছে ৰাস্তা এতিয়া বনালে, ইফালে ৰাস্তাটো বেয়া আছিলে, এতিয়া ৰাস্তা ধুনীয়া। এতিয়া পালোহি মালৌঘাট আৰু শোলমৰা সেই জেগাটো পামগৈ। আৰু শোলমৰা আৰু কি আছিলে, মালৌঘাট দলং এখন আছিলে, ছিগিছিলে আগতে, সেই জেগাটো পামহি। আগতে দেখিছিলোঁ ইয়াত গোটেই একদম মানে পূৰা বানপানী আছিলে। এইফালে ভোগবে মথাউৰি ছিঙিছিলে, সেই ৰাস্তাতে পূৰা পানী সোমাইছিলে তেতিয়া। এই গোটেই জেগাখন মানে পানীয়ে আৱৰি আছিলে। মই জেগাটো দেখাই দিছোঁ ৰ'ব, এই জেগাবোৰ। এতিয়া এইবোৰত মানে মানুহে আশ্ৰয় লৈ আছিলে। এই ৰাস্তা এইটো নাছিলেই তেনে, ৰাস্তা ছিঙি অৱস্থা বেয়া কৰি দিছিলে। এতিয়া ৰাস্তাটো আকৌ বনাইছে অলপ দিনৰ আগতে, বনাই আছে এতিয়া, ইফালেও বনাই আছে। বাকী এই জেগা মানে তেতিয়া মানুহে গোটেই ৰাস্তাতেহে ৰাখি আছিলে, ঘৰৰ পৰা ঘৰৰ ওচৰত। তেতিয়া মানে একদম গোটেই পানীত, চোতাল ঘৰ বাৰীত একদম চোতাল ঘৰ একদম পানীৰ তলত আছিলে এই জেগাখিনি এতিয়া। আৰু এই জেগাখিনি আচলতে অলপ দ হয়, গতিকে মানুহে তেতিয়া ৰাস্তাত থাকিবলগীয়া হৈছিলেহি। আৰু এইখিনি ৰাস্তা বনাই আছে, এই জেগাখনতো ছিঙিছিলে আগতে, এই জেগাখনত। এইখন এতিয়া বনাই আছে, এইখন জেগাটো দ। এইফালে ছিঙিছিলে, চব ৰাস্তা চিন আছেই তেনেকুৱা, পানীৰ চিন মানে চিঙা। ৰাস্তাখিনি এতিয়া মানুহে ঘৰ বনাইছে আকৌ, আৰু তাৰ পিছৰ পৰা হোৱা নাই। আৰু ল'ৰা ছোৱালী স্কুললৈ গৈছে, কি স্কুললৈ হয়, ক্লাছলৈ পাই গ'লোঁ। সেই ধুনীয়া জেগাটো এয়া। আগত পাইছিলোঁ মালৌঘাটৰ পিছত আহিলে মালৌ পাম। এইখন হয়তো মালৌ পাম বুলিয়ে কয় চাগে, মানে মালৌৰে দুটা ভাগ আছে। কি হোৱাৰ কাৰণে খাট আৰু পাম কয় নাজানো, আৰু মালৌঘাট মালৌ পাম। বাকী চাওক, একদম মেটেকা নহয়, মেটেকা ফুল ফুলি আছে ধুনীয়াকৈ। ভাল লাগিছে দেখিবলৈ পৰিৱেশটো। আৰু যেতিয়া পূৰা পানী হৈ পেলাই মানে ফুলি যাব কপৌকি মেটেকা ফুলখিনি, তেতিয়া আৰু ধুনীয়া লাগিব পৰিৱেশটো। বা চাওক, এইটো ৰাস্তা, এই ৰাস্তাটো গৈ পেলাই সেই আগত এখন সেই মানুহজন যে দেখিছে, দেখা নাই বাৰু, এই চাইকেল এজন আহিছে চাওক, সেই চাইকেল এজনে ইফালেই ছিগিছিলে। সেই জেগাখনলৈ যামগৈ, তাৰ আগতে এই জেগাটো চাই লওক। গোটেই একদম ফিচাৰী খান্দি, মানে ফিচাৰী মাছ উপযোগী জেগা কৰি থৈছে, মাছ ধৰিব পৰা, মানে মাছ পুহিব পৰা। পুহিছে মানুহে ফিচাৰী, বহুতে হয়তো এই জেগাকণ লৈ পেলাই পুহি আছে। ইয়াৰ পৰা হয়তো চাগে বহুতলৈ মাছ যায়, বহুত জেগালৈ। বাকী এইটো যামগৈ আগলৈ। আৰু ইয়াতে পেলিকান চৰাই আহে, পানী হ'লে সৰহকৈ হ'লে আহিব, পেলিকানে হওক বা বিভিন্ন ধৰণৰ সৰু ভীমা চৰাই ইয়ালৈ আহিব, ঢেৰা বুলি যিটো কয় সেইটো আহে। গতিকে ব'লক অলপ আগলৈ যাওঁগৈ। বাকী পালোহি এতিয়া সৰ্বোদয় কলেজ আছে, সৰ্বোদয় কলেজৰ ওচৰত দেখিছোঁ গেটখন। আৰু কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠান এইফালে আছে। তাৰপিছত আৰু ইফালে বৰভেটি থানো, এইফালে পাৰ হৈ আহিলোঁ। বৰভেটি থান মানে এইটো ৰাস্তাই গ'লে আগত থাকি আহে, আৰু আগত এটা ৰাস্তা আছিলে, সেই ৰাস্তাতে সোমাই পেলাই বৰভেটি থানলৈ যাবগৈ পাৰি। বাকী এতিয়া যাওঁগৈ, সেই সৰ্বোদয় কলেজৰ ওচৰত সেইখন পামগৈ, তিনিআলিটো। তিনিআলি নে চাৰিআলি নাজানো, এখন জানি লওঁগৈ ভালকৈ। আৰু কাৰণ আজি ভিডিঅ' কৰি পেলাই চববোৰ কৰি লৈ যাম। তাৰপিছত সেই তাৰ পৰা আৰু ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম। মানে ভাবি আহিছোঁ যে সেইফালে ভিতৰলৈ চামগৈ কি আছে। আৰু আমি বৰ্তমান এতিয়া ভোগদৈ একদম নিচেই কাষতে আছোঁ। মোৰ কাষতে মথাউৰিটো আছে ৰ'ব, এইটো মথাউৰি দেখিছে, সেইটো মথাউৰি আছে ভোগদৈ মথাউৰিটোৱে সেইটো। আৰু ভোগদৈ মথাউৰি ইপাৰেও মানুহে আছে। গতিকে ব'লক যাওঁ এতিয়া আগলৈ। এইফালে ডাউকে পূৰা চিঞৰি আছে, আৰেলিও চিঞৰিছে, যা যা যা, কিনালে এজনী জগিলে, পোৱালি জগিলে কাৰণে কিনালে, যা যা যা। এইকণে সেই জেগাকণ য'ত ৰাস্তাটো ছিগিছিলে আগতে। ইয়াৰ পৰা প্ৰায় এই পোষ্টটোৰ পৰা তাৰ আগৰ পোষ্টটোৰ ওচৰলৈকে মানে ছিগি গৈছিলে ৰাস্তাটো। ইফালৰ পৰা পানী পূৰা ঠেলিছিলে, আৰু এতিয়া ৰাস্তাটো ভালকৈ বান্ধি দিলে, সেইকাৰণে ভাল হৈছে। মানে পকা বনাই এতিয়া ধুনীয়া হৈ আছে। আৰু হয়তো বনাবলগীয়া আছে চাগে এইখিনি, মানে এইখিনি এনেকৈ শিল দি থৈছে, আৰু সম্পূৰ্ণকৈ এইটো গোটেইটো বনাই দিব ৰাস্তাটো। লগতে চাওক, একদম পূৰা চাপৰিৰ নিচিনা জেগা, নৈৰ কাষৰীয়া জেগাটো। গতিকে নৈফালে হয়তো ইফালে নৈখন পামগৈ নেকি চাগে গ'লে, গতিকে সেইফালে যামগৈ। আমাৰ ব্ৰহ্মপুত্ৰৰ সেইফালে কাষতে হ'ব চাগে, নিচেই কাষতে।
আৰু সেইকাৰণে জেগাবোৰ একদম চব কিমান ডাঙৰ বিল এখনৰ নিচিনা এখন বিলেই হ'ব আৰু কিন্তু ডাঙৰ ফিচাৰী টাইপৰ আৰু মুকলি। তাৰপিছত ইয়াত চৰাই আহি চৰিবলৈ আহে, তেওঁ পূৰা মেটেকা হৈ আছে। আৰু মাজে মাজে 2টা চৰাই দেখিছোঁ, খৰালি হাঁহ, এইটো এটা খৰালি হাঁহ, এইটো এটা পৰিছে, ধৰিব নোৱাৰিব আপোনালোকে কেমেৰাত। আৰু এটা পাৰ্পল হেৰণো দেখিছোঁ, ম'হো চৰি আছে। ম'হখিনি বাৰু মানে আমাৰ ঘৰচীয়া ম'হ। তাৰপিছত এই জেগাখনৰ পৰা সেই মেটেকা ফুলবোৰ খুব ধুনীয়াকৈ দেখি যায়, জেগাটো এৰিয়াটো খুব ধুনীয়াকৈ ওলাই যায়, কাৰণ এই জেগাটো মানে কি বহুত ওখ হয়, আৰু ইয়াৰ পৰা সেইখিনি গোটেইখিনি ধুনীয়াকৈ দেখি যাব। দেখাই আছোঁ ৰ'ব। ৰাস্তাটো এইকণত ভাল হৈছে, খালি সেইফালে একদম মই আপোনালোকক ভিডিঅ' কৰিবলৈ হ'লে মই নিজে খালত সোমাবগৈ লাগিব। মানে ৰাস্তাটো বনাই আছে আৰু গোটেইখন পেলপেলীয়া হৈছে আৰু কিনকিনীয়া বৰষুণত গম পায়, গোটেই পানীখিনি জমা হৈ পেলাই গোটেইখিনি বোকা হৈ যায়। ডাঙৰ বৰষুণ হ'লে ধুই নিলেহেঁতেন, কিন্তু ডাঙৰ বৰষুণ হোৱা নাই, গতিকে ৰাস্তাটো বেয়া হৈ আছে। বাকী যেই নহওক, এতিয়া ৰাস্তাটো কি আমাৰ এই পৰিৱেশটো চাওক কেনেকুৱা ধুনীয়া। এইয়া চাওক, এইখিনি মেটেকা ফুলি আছে খুব ধুনীয়াকৈ। আৰু এইফালে এইয়া এনেকুৱা দোকানখন কি মজা লাগে, ইয়াতে চাহখন খাব পৰা হ'লে খুব বঢ়িয়া লাগে এনেকুৱাত। আৰু এয়া চাওক গোটেইখন ফিচাৰী হৈ আছে, ফিচাৰী কৰি থৈছে। আৰু ইয়াত চৰাইও চৰিবহি পাৰে ইয়াতে। আৰু মাছৰো কাৰণে এইখন ধুনীয়া জেগা, বঢ়িয়া লাগিছে জেগাটো। এইয়া এটা চেলফি এটাও হৈ যাওক ইয়াতে, লৈ লওঁ। চাওক বঢ়িয়া। এতিয়া ব'লক আগলৈ যামগৈ, আগত গৈ আপোনালোকক দেখাই আছোঁ। আৰু সৰ্বোদয় কলেজখন হয়তো সেই ওচৰতে আছে, কাৰণ সৰ্বোদয় কলেজ নে স্বাস্থ্যকেন্দ্ৰই ধৰিব পৰা নাই। বাকী সেইফালে আগতে এইফালে আহি ল'ম, তাৰপিছতে হয়তো এইফালে যামগৈ, বেছি নাযামগৈ ইফালে। বৰষুণৰ অকণ চিপচিপাই আছে, কোনো কথা নাই। আজি ফুৰিবলৈ বুলি এনেকৈ আহিছোঁ, বতৰটো বেছি বেয়া হোৱা নাই, ভালেই লাগিছে। একেবাৰে অলপ তথাপি ৰ'দ থকালে ভাল লাগিলেহেঁতেন, মানে লাইটটো ভাল লাগিলেহেঁতেন। আৰু বাকী পাৰ্পল হেৰণ চৰি পাৰ্পল হেৰণ একদম কামচৰাই খেদিছে, কামচৰাই এটাও আছিলে, খেদি আহিছিলে। এইবোৰ কিন্তু দেখুৱাব নোৱাৰোঁ নহয়, যেতিয়াই কিবা এটা একশ্যন হৈ যায় মই মিছ কৰি যাওঁ। আৰু অথনি দেখিছিলোঁ আহি থাকোঁতে দুটা সৰু ল'ৰাই খেলি আছে। এটা সৰু ল'ৰাই কি হৈছে, অমিতা গছজোপা নিমজোপা হ'ব, গছজোপাতে একদম সাৱটি ধৰি পেলাই উঠি আছে গছজোপাতে। আৰু ভালো লাগিছে খেলি দেখি পেলাই, তাহাঁতি খেলি আছে। আৰু সেইবোৰ মিছ হৈ যায়, মানে দেখাবলৈ কি হৈ যায়, মই সেই সময়ত আকৌ কেমেৰাটো নাথাকে, মোবাইলটো হাতত নাথাকে। যেতিয়া হাতত থাকে তেতিয়া আকৌ একো ভাল দেখা নাপাওঁৱেই। ব'লক যাওঁ, আগলৈ যাওঁ, ফটো চটো তুলিম, কি তোলোঁ ইয়াত। তথাপি কেমেৰাটো সাজু কৰি থোৱাটো ভাল। বাকী মই কি আনিছোঁ বাৰু মই দেখাই দিছোঁ। পানী বটল এটা, এইটো পানী বটল চাওক ইয়াতে আছে। গ্লাছযোৰ আনিছোঁ। তাৰপিছত ইয়াতে মোৰ কেমেৰা বেগটো মই উলিয়াই লওঁ। আৰু ঠাণ্ডা লাগিছিলে, এই চাৰ্টটো লৈ আহিছোঁ, সেইকাৰণে চাৰ্ট এটা পিন্ধিম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া পিন্ধিবলগীয়া হোৱা নাই। কিন্তু আহোঁতে বাইপাছত ঠাণ্ডা লাগিছিলে, ঘৰৰ ওচৰৰ পৰা আহিয়ে মানে কি পাৰ হৈ আহিয়ে ঠাণ্ডা লাগিছিলে। তেতিয়া ঠাণ্ডা লগা নাই। বাকী ৰ'ব, মই কেমেৰাটো লৈ আহিছোঁ, গতিকে মই কেমেৰাটো ফিটিং কৰি লওঁ, তেতিয়ালৈকে অকণমান ৱেইট কৰক। কেমেৰা ফিটিং হৈ গ'ল, একদম জুম লেন্স লগাই লৈছোঁ। এতিয়া 2-এটা শ্বট ল'ম, কেমেৰাটো ডিঙিতে পিন্ধিয়ে ল'ম। গৈ থাকোঁ এতিয়া, ব'লক লেটছ গ'। পাৰ্পল হেৰণ এটা দেখিলোঁ, মানে কৈছিলোঁ অথনি আপোনালোকক, ধুনীয়াকৈ ফটো ল'লোঁ। ফটোটো এবাৰ দেখাই দিওঁ আপোনালোকক। ধুনীয়া ফটো পাইছোঁ, দুটা ম'হ একদম পিঠিয়া পিঠিকৈ ৰৈ আছে। এই দুটা ম'হ চাওক কেনেকৈ ৰৈ আছে। তাৰপিছত পাৰ্পল হেৰণটো আছে, কেইবাখনো ফটো লৈছিলোঁ। এইটো পাৰ্পল হেৰণটো দেখিছেনে, ইয়াকে কয় পাৰ্পল হেৰণ। এইটো ধুনীয়াকৈ চিকাৰৰ কাৰণে ৰৈ আছে। আৰু এটা উৰি আহিছে চাওক, সেইটো ৰৈ আছে চিঞৰি। ব'লক এতিয়া একদম মই যিটো ডাইৰেকশ্যনত আহিছিলোঁ তালৈ যাওঁগৈ ডাইৰেক্ট।
এইফালেদি চিধা চিধি গৈ থাকিমগৈ একদম এইফালে একদম মুখখন সৰু হৈ গৈছে মানে এইফালে দ সেইকাৰণে পানীটো মানে চিধা গুচি যায় আৰু বেছি জেগা লোৱা নাই দেখিছেনে ব'লক এতিয়া গৈ থাকোঁ এতিয়া বৰ্তমান শ'লমৰা সোমাই গ'লোহি এইখন হ'ল শ'লমৰা আৰু তাৰ আগলৈ কি কি আছে নাজানো আৰু গৈ থাকোঁ ব'লক নতুন জেগা আহিছোঁ প্ৰথমবাৰৰ কাৰণে ৰাস্তা নাই মাৰিলে যাব নেকি বাৰু জেগাটো চাই ল'ব ৰ'ব অলপ ভিতৰুৱা একদম আৰু ইয়ালৈও যাত্ৰীবাহী মানে এই মেজিক অহা যোৱা কৰি থাকে মেজিক এপে দেখা নাই মেজিক দেখিছোঁ মানে মেজিক গৈছে আৰু ৰাস্তা দুটা বনাই আছে আৰু ভাল হ'ব পাছত আৰু জেগাটো আৰু ধুনীয়াকৈ ওলাই পৰিব ভাল লাগিছে বাৰু এইফালে মিচিং ঘৰ আছে চাগে দেই তিনিআলি এটা পালোঁ তিনিআলিৰ পৰা ৰাইট চাইডে আহিলোঁ মানে এই ৰাস্তাটো এলেংমৰালৈ গৈছেগৈ আৰু চিধা চিধি ৰাস্তাটো গৰুমৰালৈ গৈছে এতিয়া এলেংমৰা ফালে অকণমান গৈ চাওঁ কিনো কি আছে তাৰপিছত গৰুমৰা ফালে এইফালে গৈছোঁ মানে এইটো ৰাস্তা গম পালোঁগৈ ক'ত ওলাবগৈ গতিকে সেই ৰাস্তাখিনি মানে যিটো মালুৱালি বা চিধা চিধি যিটো ৰাস্তা যায় সেইটো ৰাস্তাত মানে মই সেই ৰাস্তাটোত গৈ আছোঁগৈ এতিয়া য'ত সেইটো ৰাস্তা লাগেগৈ আৰু গৰুমৰা হৈছে আগতে আমি গৈছিলোঁ এবাৰ একদম ডাঙৰ মথাউৰি আছে তাত পাইগৈ সেইবোৰ জেগা দেখিছোঁ আৰু বাকী ব'লক আৰু কি পাওঁগৈনো চাই থাকোঁ গৈ থাকোঁ ব'লক সেইখন হৈছে চেঙেলীয়াতি পালোহি চেঙেলীয়াতিৰ পৰা এনেকৈ এলেংমৰা ওলাবগৈ পাৰি আৰু আগলৈ নাযাওঁগৈ এইফালে উভতি যাওঁগৈ এইফালে আছে চেঙেলীয়াতি বৰ নামঘৰ চাওক এইফালে এইফালে গৰুমৰা ফালেকে যোৱাকৈ ভাল হ'ব তেতিয়া অন্ততঃ কিবা কিবি এটা কণ্টেণ্ট পাম চাগে ধুনীয়াকৈ ফটো চটো তুলিবৰ কাৰণে ইয়াত বৰ্তা ঠিক লগা নাই চ' ব'লক একদম গৰুমৰা ফালে যাওঁগৈ ইয়াতে খাই ল'ব লাগিব চাহ তাহ जिंदगी एक सफर है सुहाना यहाँ कल क्या हो किसने जाना কঠীয়া পাৰিলে চাব দেই এয়া নহয় বাৰু আগত আছে আগত কঠীয়া পাৰিত থৈছে দেখিমগৈ এতিয়া এই বাৰীখন যে দেখিছে এই বাৰীখনতো নহয় মানে আচলতে সেইখন আমি পাৰ হৈ আহিলোঁ এতিয়া আমি এইটো তিনিআলি হৈছে তিনিআলিটো পাই গ'লোহি লেফ্ট চাইডে আছে আমি যাবগৈ লাগিব উভতি যাবগৈ লাগিব এইফালেকে আমি অহা ৰাস্তাটো আৰু এইটো ৰাস্তা হৈছে আমি গৰুমৰালৈ যোৱা ৰাস্তাটো এইফালে যামগৈ এতিয়া গৰুমৰা লেটছ গো এতিয়া নাজানো কিমান দূৰ আছে গৈ থাকোঁ আৰু ভাল লাগিব এই জেগা ক'ৰ পালোঁ ধৰিব পৰা নাই এতিয়া নামদেউৰী গাঁৱতে আছোঁ চাগে দেই নামদেউৰী গাঁও এইফালে গৈ এলেংমৰা পৰা আকৌ সোমাই যাম এলেংমৰাতে চাহ তাহখন খাই আৰু বাঘমৰা য'ত উইণ্টাৰ কাৰ্নিভেল আছিলে তাৰপৰা এবাৰ জেগাটো চাই আহিমগৈ কেনেকুৱা হয় ব্ৰহ্মপুত্ৰ একদম নিচেই কাষতে ব'লক এবাৰ ফুৰি আহোঁগৈ তাৰপৰা আপোনালোকক দেখাম আমনি লাগি গৈছে স্কুটি একদম এক্সেল দি এতিয়া ব'লক চাহ তাহখন খাই লওঁগৈ মানে কি হয় খামকৈ আছোঁ এতিয়ালৈকে দোকান এখনেই দেখা নাই ভালকৈ ব'লক পাই গ'লোঁ সেই দিছৈপৰীয়া এখন কি কয় জানো সেইখন স্কুল এখন দেখিলোঁ ওপৰ দিছৈপৰীয়া বুলি পেলাই পালোঁহি এলেংমৰা চাৰিআলি এতিয়া এলেংমৰাৰ পৰা সোমাই যামগৈ ইয়াতে চাহখন মস্তিকৈ খাই লওঁ জেগাটো চাই লওক চাৰ্টটো পিন্ধি ল'লোঁ ঠাণ্ডা লাগিলে অলপ ব'লক এতিয়া বাঘমৰা উইণ্টাৰ কাৰ্নিভেলৰ পৰা আহোঁগৈ আৰু 4 কিলোমিটাৰ প্ৰায় 4 কিলোমিটাৰ আছে আৰু ইয়াৰ পৰা এইফালে যাবগৈ লাগিব ডাইৰেকশ্যনত এলেংমৰা চাৰিআলিৰ পৰা এইফালে আহিলোঁ সোমাই আহিলোঁ ব'লক পটককৈ ব্ৰহ্মপুত্ৰখন এবাৰ দৰ্শন কৰি আহোঁ ব'লক
এয়া বাঘমৰা গৈ আছোঁ। ৰাস্তা মানে বহুত ভিতৰুৱা জেগা একদম। আৰু ইয়াৰ আহি আছোঁ আৰু ভিতৰে যামগৈ আৰু এতিয়া এনেকুৱা লাগিছে যে নৈ কাষ একদম পাইছোঁহি আৰু বাকী মহ তাৰপিছতে এয়া মাটি দম আৰু এইয়া মহে ঘাঁহ খাই আছে। আকৌ এইটো টাৰ্ণিঙত গুচি আহিলোঁ। এতিয়া ক'ত ওলাবগৈ লাগিব? পালোহি আৰু ব্ৰহ্মপুত্ৰৰ পাৰ। ব'লক এবাৰ আমি কাষলৈ গুচি যাওঁগৈ আৰু ৰাস্তাটো জানো এইটো হয় নহয় ধৰিব পৰা নাই। গৰুবোৰ একদম নিপুতল ৱাও ৰাস্তাই হ'ব আৰু ন, ভাল ৰাস্তা বেলেগত দেখা নাই। ব'লক পাই গ'লোহি আৰু পাই গ'লোহি একদম ব্ৰহ্মপুত্ৰৰ নিচেই কাষত। ঠাণ্ডা লাগিছে, চাৰ্টটো ননাহ'লে দিগদাৰে আছিলে। একদম এইটো ৰাস্তাৰে আহি আছোঁ চক, এই ৰাস্তাটোৱে আহি একদম ইফালৰ পৰা এনেকৈ আহি ইয়াত এইকণত স্কুটি ৰখাইছোঁ। সেয়া আৰু মানে কেনি পকাই আহিছোঁ, মানে কেনেকৈ ক'ম আপোনালোকক। আৰু এনেকুৱা মানে দেখাবলৈ অকণমান দিগদাৰ ভিডিঅ'ত। মই মানে কৈ দিম কথাটো, কেনেকৈ আহিব পাৰে আপোনালোক। আহিছে চাগে, প্ৰায়খিনি আহিছে ইয়ালৈ। বাকী ব্ৰহ্মপুত্ৰ এতিয়া ৰূপটো দেখি ভয় লাগিছে। মানে পানী পূৰা কলকলাই মানে বৈ আছে, পানীখিনি পূৰা মানে তৰংগ উঠি আছে আৰু পূৰা খান্দিলে। চক এই ৰাস্তাটো এইফালেদি এনেকৈ আছিলে, কিন্তু এতিয়া বৰ্তমান ৰাস্তাটো অংশ অলপহে বাকী আছে, মানে খান্দি দিলে এইটো ৰাস্তা। আৰু এইফালে চক, বেছি কাষলৈ নাযাওঁগৈ। এই চক একদম পূৰা এই জাউ গছ আছিলে, জাউ গছ এয়া লৈ গৈছে। আৰু এতিয়া এইফালে আছে সেয়া বাঘমৰা উইণ্টাৰ কাৰ্নিভেল, মানে মেইন জেগাটো। তাতে আৰু ভিতৰত আৰু কিবা কিবি আছেগৈ, আগলৈ মই নাযাওঁগৈ, কাৰণ এতিয়া অস্তিত্বটো মানে কেৱল অস্তিত্বহে অলপ বাকী আছেগৈ, বেলেগ বিশেষ হেৰি নাইকিয়া একো। বতাহ চাগে মাত্ৰ অকণ বেয়াও শুনিব পাৰে, কাৰণ পূৰা বতাহ মাৰি আছে ইয়াত।
বহুত পকাই জকাই আহিবলগীয়া হৈছে। আৰু মই এতিয়া এলেংমাৰ পৰা মানে ইয়ালৈ প্ৰায় 4 কিলোমিটাৰ হয়, আৰু অকাই পকাই মানে বেছিয়ে হোৱা নিচিনাকৈ লাগে, বেছি দূৰৰে নিচিনাই লাগে। খুব ঠাণ্ডা লাগিছে এতিয়া। ইয়াতে 2-এটা ফটো ল'ম আৰু জেগাটো একদম শান্ত শিষ্ট দেই, ধুনীয়া, সেইকাৰণে ভালেই লাগে। খালি ব্ৰহ্মপুত্ৰৰ ৰূপটো দেখি ভয় লাগিছে এতিয়া। পানী আহিছে আৰু এতিয়া আৰু পানী হৈ যাব। আৰু ইপাৰে চাওক, ইপাৰে এই চাপৰিটোত একদম ম'হ আৰু গৰু চৰি আছে। এয়া চাওক ৰূপটো, এয়া পূৰা খান্দি আনি আছে একদম ইফালে। আৰু এইখিনি হয়তো এবাৰেই খান্দিছে চাগে দেই। আৰু এনেকৈ খান্দি আনি থাকিবলৈ হ'লে দিগদাৰ হৈ থাকিব, যাব দেখোন। পূৰা খান্দিছে একদম। যামগৈ আৰু কিবা একদম সন্ধিয়া লাগিব যেন বা কিবা লাগি আছে একদম। বতৰটো পূৰা গোমা কৰি আছে, কিবা একদম ৰৈ গ'লোহি যেন কিবা এটা নিৰ্দিষ্ট জেগাত, আৰু ৰাস্তা যেন নাই, শেষ আৰু তেনেকুৱা নিচিনা লাগিছে। অৱশ্যে মোৰ যাত্ৰাটো ইমানতে শেষ, আৰু মই আগলৈ গৈ থাকোঁ। এতিয়া মাত্ৰ উভতনি যাত্ৰা আৰম্ভ হ'ব, এতিয়া ঘৰলৈ বুলি উভতনি। আৰু কি ক'ম আৰু, কেনেকুৱা লাগিছে আপোনালোকে আৰু চাই লওক। খুব ধুনীয়া সেউজীয়া পৰিৱেশ। এইয়া চাওক, আকৌ এবাৰ ভালকৈ দেখাই দিছোঁ পৰিৱেশটো চাৰিওফালে। একদম বহুত ভিতৰুৱা জেগা। আৰু সেইজোপা শুকান জেগাত ডালটো দেখিছে, সেইজোপা নিশ্চয় গছ নহয়, এজোপা হয়তো ৰুই থোৱা হ'ব, মানে এনেই মানে পুতি থোৱা, ৰুই থোৱা নহয়, পুতি থোৱা শুকান গছজোপা। বাঘমৰা এডভেঞ্চাৰ, কি আছিলে এইটো, কি ধৰিব পৰা নাই। বাঘমৰা উইণ্টাৰ কাৰ্নিভেল, বাঘমৰা স্পৰ্টছ ক্লাব, বাঘমৰা এডভেঞ্চাৰ, এইটো ধৰিব পৰা নাই নহয়। কি এইটো AWAILS, এৱেইলছ নে কিনো, মানে ৱেইজ, জানো ধৰিব নোৱাৰিলোঁ। আৰু এটা কিবা আছিলে, পৰি গ'ল সেইটো। আৰু ইয়াতে ৰৌপৱে নিচিনাকৈ মানে একদম ব্যৱস্থাটো আছিলে, আহিব মন আছিলে কিন্তু সেইটোলৈ, মানে ৰছীত এনেকৈ একদম নামি যাব পৰা তেনেকুৱা কিবা এটা ব্যৱস্থা আছিলে। সেইটো এতিয়াতো নাই আৰু। হয়তো মানুহ ইয়াত আছে চাগে দেই, মানুহ দেখিছোঁ, বাইকখন দেখিছোঁ, মানুহ হয়তো চাগে কামত থাকিব পাৰে মানে। আৰু এইয়া পূৰা খান্দি আনি আছে, গৰাখহনীয়া আৰম্ভ হৈ গ'ল। খুবি ভৰিবলগীয়া হৈছে, কাৰণ ক'ব নাই, ঘপককৈ ঘূৰি গুচি যাব। গতিকে যাওঁ আৰু ইয়াৰ পৰা। যেতিয়া বাঘমৰা কাৰ্নিভেল যেতিয়া শেষ হ'ল, বাঘমৰা কাৰ্নিভেল একদম প্ৰায় মৃত্যুমুখী নিচিনাই হ'ল আৰু। কাৰণ এবাৰ ঘটনা এটা হৈছিলে ইয়াতে, দুজন মৃত্যু হৈছিলে নেকি, পাহৰি গৈছোঁ। গতিকে সেইকাৰণে হয়তো ইয়াৰ জনপ্ৰিয়তাটো অলপ কমি গ'ল। এইবাৰ কেনেকুৱা আছিলে নাজানো, আগৰ কেইবাৰতো বহুত চলিছিলে। তাৰপিছত এতিয়া আমাৰ নিমাতীত আহি গ'ল। নিমাতীত ধুনীয়া ধুনীয়া জেগা আহিছে, মানে প্ৰায়বোৰ জেগাতে এনেকুৱা ধুনীয়া মানে পৰ্যটকৰ আকৰ্ষণৰ কাৰণে মানে ধুনীয়াকৈ জেগা মানে গঢ়ি তুলিছে, যাতে মানুহে পইচা উপাৰ্জন কৰিব পাৰে, আৰু আমাৰ পৰ্যটনস্থলীবোৰ মানে ভালদৰে ব্যৱহাৰ হয় তাৰ কাৰণে। গতিকে সেইটো চাই ভালেই লাগে। বাকী যাওঁ দেই, খুব ঠাণ্ডা লাগিছে। বেলেগত একো নাপালোঁ, মানে একো নাপালোঁ নহয়, মানে এই নেটৱৰ্ক প্ৰায় 2G 3G চলি আছিলে। 3G অকণমান আগতে চলিছিলে, ইয়াত একদম 4G চালোঁ, একদম পূৰা ফুল 4G চলি আছে ইয়াত, নৈ পাৰত একেবাৰে। ক'ৰ পৰা টানিছে নাজানো, মুকলিৰ কাৰণে চাগে বহুত দূৰৰ পৰা টানি লৈ আহিব পাৰিছে। এতিয়া হ'বতো আৰু এইখিনি কি কয় জানো, বহুত ধুনীয়া ধুনীয়া ফুল ফুলি আছে, বনগুটিৰ নিচিনা। এইখিনি চাওক, এইখিনি খুব মজা লাগে। বতাহৰ শব্দ শুনিছে, হৈ আছে পূৰা। এইখিনি চাওক কি ধুনীয়াকৈ ফুলি আছে বতাহত একদম।
গাহৰি শুকনি মাত্ৰ যে শুনিছে এবাৰ শুনি লওক এই গছজোপাৰ পৰা আহিছে মানে এইটো কাৰণে হৈছে বতাহটো গছজোপাৰ মাজেদি মানে ভাগে ভাগে সৰুকৈ যাব পাৰিছে যে আৰু তাৰ ফলত হয়তো বতাহটো গছৰ তাত খুন্দা খাই পেলাই মানে ভাগে ভাগে গৈছে কাৰণে হয়তো শুকনিটো শব্দ আহিছে এইটো মোৰ ধাৰণাহে দেই মই কোনো বৈজ্ঞানিক কাৰণ মই নাজানো হয়তো মোৰ অনুমান মতে সেইটোৱে হ'ব লাগে কাৰণ এনেই বেলেগ গছৰ মাজেদি গ'লে গোটেই পাতখনে হিলিলে পাতখনে ফেটে ফেটে শব্দটো মাৰে কিন্তু এইটো শব্দটো বেলেগেতো মাজে মাজে পাৰ হৈ যাব পাৰিছে কাৰণে তেনেকুৱা শব্দ আহিছে সেইটো মোৰ অনুমান ব'লক এতিয়া উভতি একদম ঘৰৰ ফালে গৈ থাকোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰোঁ এতিয়া আৰু বেলেগ এনেও কি দেখাম ইমানতে ভিডিঅ'টো সামৰোঁ আৰু ৰাতিলৈ আজি আমাৰ আখৰা আজি আকৌ খানা আছে আজি আমাৰ দীপক দাৰ বাৰ্থডে গতিকে সেই বাৰ্থডে কাৰণে তেওঁ মানে আজি খিচিৰি দিছে গতিকে সেইটো ব্লগ পাছত আপোনালোকৰ নেক্সট ব্লগত আপোনালোকক দেখাম গতিকে এতিয়া গৈ থাকোঁ আৰু আপোনালোকৰ মাজৰ পৰা মই বিদায় মাগিছোঁ আৰু ভিডিঅ'ৰ সৈতে লগ পাম সেয়া ক'লোৱেই নেক্সট খিচিৰি ব্লগ আজি ভাওনালৈ যোৱা কথা আছে ভাওনাও আছে ওচৰৰ গাঁৱৰ নামঘৰতে গতিকে এয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰি থাকিম আৰু সেইখিনি খিচিৰি ব্লগ আৰু ভাওনা ব্লগৰ সৈতে চ' ব'লক এতিয়া গৈ থাকোঁ এতিয়া আৰু আশা কৰিছোঁ ভিডিঅ' চাই ভাল পালে আৰু ইমানে সামৰিছোঁ আকৌ অন্য ভিডিঅ'ৰ সৈতে লগ পাম চ' এতিয়ালৈ টিল দেন টাটা বাই বাই আৰু লগ পাই আছোঁ নেক্সট ব্লগত এণ্ড থামছ আপ কিপ ৱাচিং কিপ শ্বেয়াৰিং বাই বাই